সকলকে দেখিছে যে ফুলবাড়ী সংলগ্ন দলং 127B এই রাষ্ট্রীয় ঘাইপথৰ যি মাটি অধিগ্ৰহণ কৰা হৈছে দুখীয়া মানুহবিলাকৰ যি মাটিৰ উচিত মূল্য তেওঁলোকে দিয়া নাই প্ৰায় 10ৰ পৰা 15 লাখ টকা মাটিৰ মূল্য আজিকালি মাটিৰ মূল্য হৈছে কিন্তু আমি দেখিছোঁ যে তেওঁলোকে 2.5-3 লাখ টকা তেওঁলোকে নোটিছ পঠিয়াইছে গতিকে আমি দাবী জনাইছোঁ যে অৰুণোদয় বলমায়ে সেই সিদ্ধান্ত বাতিল কৰি প্ৰতিটো মানুহৰ দখল থকা ধকা মানুহবিলাকক মাটিৰ যি ক্ষতিপূৰণ দিব লাগে আৰু প্ৰত্যেকটো মানুহক ভাগ ভাগ কৰি পৃথিৱীৰ তেওঁলোকক ক্ষতিপূৰণ দিব লাগিব যদি তেওঁলোকে নিয়ম মাফিক ক্ষতিপূৰণ দিয়ে দিয়ে নিদিয়ে তেনেহ'লে আমি কিছুমান সংগ্ৰামী ৰাইজক লগত লৈ আৰু ইয়াৰ পৰৱৰ্তী সময়ত আমি ব্যাপক আন্দোলন কৰি তুলিম এতিয়ালৈকে কোন জেগাত বিসংগতি আপোনাৰ দেখা পাইছে আমি দেখা পাইছোঁ যে বালাজান আমাৰ বানিয়ামাৰী মটাজাৰ এইবিলাক অঞ্চলত দেখা পাইছোঁ যে একচুৱেলি যিখিনি উচিত মূল্য সেইখিনি তেওঁলোকক দিয়া হোৱা নাই তেওঁলোকৰ যিটো কাগজ তেওঁলোকে উল্লেখ কৰিছে তাতে 3 লাখ টকাৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে কিন্তু আমি দেখিছোঁ যে সেই মাটি বিঘাপতি আমি দেখিছোঁ সেই মাটিৰ মূল্য আজিৰ তাৰিখত সেই মাটিবিলাকৰ মূল্য হ'ল 15-20 লাখ টকা গতিকে সেই মাটিখিনি যদি 3 লাখ টকা তেওঁলোকে দিয়ে তেনেহ'লে সেই মানুহবিলাক ক'ত থাকিব ঘৰ ক'ত বনাব আৰু ইয়াৰ লগত আমি দেখিছোঁ যে পকা ঘৰ কেঁচা ঘৰৰ যি মূল্য তেওঁলোকে নিৰ্ধাৰণ কৰা নাই গতিকে আমি দাবী জনাইছোঁ যে অৰুণোদয় বলমায়ে 127B ৰাস্তাৰ ঘাইপথৰ যি মাটি অধিগ্ৰহণ কৰা হৈছে সেই সকলোবিলাক মাটিৰ উচিত মূল্য দিব লাগিব পকা ঘৰ পুখুৰী আৰু কেঁচা ঘৰৰ উচিত মূল্য নিদিয়ালৈকে আমি মাটি চমজাই নিদিওঁ আমি ইয়াৰ পৰৱৰ্তী সময়ত আমি ধাৰাবাহিক আন্দোলন চলাবলৈ বাধ্য থাকিম মাটিবিলাক কিমান বছৰৰ পৰা মানে কোন চনৰ পৰা লৈ আছে এইটো 16 চনৰ পৰা তেওঁলোকে যিটো চিঠি আমাক দিছে নোটিছ দিছে 16 চনৰ পৰা দখল কৰা মানুহবিলাকৰ তাত নোটিছ পঠিয়াইছে গতিকে 16 চনৰ পিছত আমি দেখিছোঁ যে 16 চনৰ পিছতো মাটি বেচা কেনে হৈছে গতিকে আমি দাবী কৰিছোঁ যে প্ৰেজেণ্ট টাইম বৰ্তমান যিটো সময় সেই সময়ত দখলদাৰ হিচাপে সেই মাটিৰ নোটিছবিলাক দিব লাগে আৰু যদি তেওঁলোকে উচিত মূল্য নিদিয়ে তেওঁলোকৰ দুখীয়া মানুহক লগত লৈ আমি কিছুমতে সংগ্ৰাম সমিতি আমি ব্যাপকভাৱে গণ আন্দোলন চলাবলৈ বাধ্য থাকিম পৰৱৰ্তী সময়ত আজি কাৰোবাক মেমৰেণ্ডম দিব লাগে আজি আমি জিলা উপায়ুক্তৰ মেমৰেণ্ডম দিম আমাৰ দাবীখিনি আমি আজি প্লেছ কৰিম যি তেওঁলোকে আমাক সেই দাবীৰ প্ৰতি সন্মান জনাই যদি আমাৰ দাবী তেওঁলোকে পূৰণ নকৰে তেওঁলোকে আমি ইয়াৰ পৰৱৰ্তী সময়ত ব্যাপক গণ আন্দোলন কৰি বাধ্য হ'ম মুখ্যমন্ত্ৰীলৈ দিব নিশ্চয় দিম আজি জিলা উপায়ুক্তলৈ জিলা উপায়ুক্ত আজি